নমস্কাৰ দৰ্শকসকল, আজি আমি বনাবলৈ গৈছোঁ টেঙা মিঠাৰ আমৰ চাটনি। তো আহকচোন চাওঁ। তো পোনপ্ৰথমতে আমি জিৰাখিনি গৰম কৰি ল'ম ভালদৰে, যাতে যেতিয়া মিক্সিত দিম তেতিয়া ভালদৰে পিছা যায়। তো এইখিনি ভালদৰে গৰম কৰি লৈছোঁ। তো এয়া হ'ল আম, জলকীয়া, নিমখ, চেনি আৰু এয়া হ'ল জিৰা। তো এতিয়া আমি আমৰ বাকলিটো চেলাই ল'ম। এই আমৰ চাটনিটো খাবলৈ খুবেই টেষ্টি হয়। তো আপোনালোকেও ঘৰত ট্ৰাই কৰিব আৰু মোক কমেণ্টত জনাব কেনেকুৱা লাগিল। আৰু অতি সোনকালে আমি এই চেনেলটিত এটি গিভৱে কণ্টেষ্ট পাতিবলৈ গৈ আছোঁ। তো আপোনালোকে সকলোৱে যেন পাৰ্টিচিপেট কৰে আৰু যিমান পাৰে এই ভিডিঅ'ৰ লিংকবোৰ শ্বেয়াৰ কৰি দিব। তো দুয়োটা আমৰ বাকলি চেলা হৈ গ'ল। তো এতিয়া আমি সৰু সৰুকৈ কাটি ল'ম, যাতে মিক্সিত পিছাতে অসুবিধা নহয় আৰু আমৰ গুটিটো ওলাই ল'ম। তো এইখিনি হৈ গ'ল। এইখিনি হৈ গ'ল আৰু এতিয়া আমি মিক্সিত দিম। তো এয়া হ'ল আমখিনি দি দিছোঁ মিক্সিত, আৰু এয়া জিৰা, গৰম কৰা জিৰাখিনি, আৰু এয়া দুটা জলকীয়া, নিমখ সোৱাদ অনুসৰি, চেনি সোৱাদ অনুসৰি দিব, আপোনালোকে যেনেকৈ ভাল পায়। আৰু এতিয়া আমি মেচিনটো চলাই দিম। আৰু এয়া চাওক কি ধুনীয়াকৈ একদম পিছা গৈছে। তো এতিয়া আমি এখন প্লেটত উলিয়াই ল'ম। আৰু এয়া চাওক কি ধুনীয়া এটা খট্টা মিঠা আমৰ চাটনি হৈ গৈছে। তো আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।